Hello everyone, welcome to my channel. So আজি আমি start কৰিবলৈ গৈ আছো class 9 or chapter 1. So chapter 2 নাম হল number system. So আজি এই ভিডিওটোত আমি কভাৰ কৰিম তাৰ important notes, তাৰ concepts আৰু তাৰ formulas বিলাক যোনবিলাক further exercises ইউজ কৰা হ'ব. So let us start the class. So আজি আমি ফাৰ্ষ্টতে পঢ়িম types of numbers. So types of numbers ত ফাৰ্ষ্টতে আহে natural numbers. So সবে সাকে বহুত খিনে গম পোৱাই natural numbers মানে কি the numbers that starts with 1 যদি তোমালোকে simply কবলে বিচাৰা যে natural numbers কি হয় so natural numbers are the counting numbers আমি যেনেকে গন্তি কৰো suppose 5টা বল আছে এটা দুটা তিনটা চাৰিটা পাঁচটা আমি তো 0 1 2 3 4 এনেকে তো কাউন্ট নকৰো সদায় আমি 1 ৰ পৰা স্টাৰ্ট কৰো কাউন্টিং so counting numbers বুলি তোমালোকে ধৰি লব পৰা natural numbers. So the numbers that starts with 1 are known as natural numbers. So 1, 2, 3, 4, 5, 6 and it will go on. Next whole numbers. Whole numbers are ki hoy? The whole numbers that include 0. Whole numbers are the numbers that include 0. So whole number starts with 0, 1, 2, 3, 4, 5, 6 and so on. Go thakibo etu. So natural number or whole number or difference to etue hol je natural number starts with 1 and whole number starts with 0. Next ami tar chapter to eta important concept rational numbers. So rational numbers ki hoy? So rational numbers are those numbers that can be represented in the form p by q and q is not equal to 0. So rational number first condition to hol je the numbers that can be represented in the form p by q and where q is not equal to 0. So this is the first condition. Next ami sam its decimal expansion is terminating. So terminating mane ki decimal expansion is terminating mane ki ami duta example loisu eta hol 2/5 eta hol 10/3 jodi 2/5 or 10/3 ami divide koru tomaloke dekhiba paisa decimal er pisat ki hoise 0.4 etu etai ase hol next to 10/3 to ami jeta divide korisu tomaloke dekhiba paisa 3.333 ... মানে এটো গয়ে থাকিব এটো ৰখি না যায় ডিভিজন তো ৰখি না যায় সো টার্মিনেটিং অর কনসেপ্ট তো এটো হল যে যোনটো ডেসিমেল এক্সপানশন আফটার ডেসিমেল ৰখি যায় এটো দেখিছা ৰখি গৈছে আৰু নাম্বাৰস নাই ৰিপিট হোৱা নাই সো এটো কি হয় দিস ইজ দি টার্মিনেটিং আৰু এটো 10/3 তো তোমালকে দেখিবা পাইছা যে এটো 3.333 তুমি ডিভিজন কৰি গৈ থাকিবা এটো গয়ে থাকিব এনেকে তোমাৰ 3.333 হৈ গৈ থাকিব সো দিস ইজ নন টার্মিনেটিং মানে ইয়াৰ ডিভিজন তো ৰখি যোৱা নাই কিন্তু 2/5 তোমালকে দেখিবা পাইছা যে এটো ৰখি গৈছে আৰু 10/3 এটো ৰখি যোৱা নাই সো এতিয়া ফাৰ্ষ্টতে আমি যদি দেখো যে নাম্বাৰটো ডিভাইড কৰোতে যে এটো টার্মিনেটিং ওলালে দেন আমি ডাইৰেক্টলি কৈ দিব পাৰো যে এটো ৰেশনাল নাম্বাৰ হ'ব যদি কি হয় কেতিয়াবা নন টার্মিনেটিং ওলাই 10/3 এটো p/q ফৰ্মত ৰিপ্ৰেজেন্ট হৈ আছে যদি এটো কিন্তু আমি দেখিছো যে টার্মিনেটিং নহয় তো নন টার্মিনেটিং হয় সো নন টার্মিনেটিং হলে আমি কি চাম নন টার্মিনেটিং যদি হয় এটো ৰেকাৰিং হয় নে নহয় চাম এটা ৰেকাৰিং আৰু নন ৰেকাৰিং এটো দুটা যদি ডিফাৰেন্স তুমি চাবলে পোৱা সো 10/3 ডেসিমেল এক্সপানশনটো দেখিব পাইছা যে 0.33333 কি হৈছে ডেসিমেলৰ পিছত সেম নাম্বাৰ ৰিপিট হৈ আছে দেখিছা 333 তুমি যিমানে ডিভাইড কৰা তুমি 3 এ পাই গৈ থাকিবা সো এটো সেম নাম্বাৰ ৰিপিট হৈ আছে যদি তোমাৰ ডেসিমেল এক্সপানশনত ডেসিমেলৰ পিছত সেম নাম্বাৰ ৰিপিট হৈ থাকে দেন আমি এটো কি বুলি কও ৰেকাৰিং বুলি কও ৰেকাৰিং ডেসিমেল এক্সপানশন যদি ডেসিমেল এক্সপানশনৰ পিছত বেলেগ বেলেগ নাম্বাৰ ৰিপিট হৈ থাকে ইয়াত দেখিছা 1 2 3 4 3 5 7 8 9 6 7 বেলেগ বেলেগ নাম্বাৰ ৰিপিট হৈ আছে সেম নাম্বাৰ ৰিপিট হোৱা নাই যদি সেম নাম্বাৰ ৰিপিট নহয় আমি কি কও নন ৰেকাৰিং হল সো আৰু এটা মই এক্সাম্পল দিছো ৰেকাৰিংৰ যেনে তোমাৰ 0.333 এটো ৰিপিট হৈ থাকিলে আমি কেনেকৈ লিখো 0.3 বাৰ ওপৰত বাৰডাল দি দিও মানে 0.3 বাৰ মানে কি হল 0.3333 ... হল নেক্সট টু হল 0.1234 এটো এটা হল ৰেকাৰিং ডেসিমেল এক্সপানশন কাৰণ তুমি এটা দেখিবা পাইছা 0.1234 আকৌ ৰিপিট হৈছে 0.1234 সো আমি কি কৰিছো এটো কেনেকৈ লিখিব পাৰো 0.1234 বাৰ সো আমি কি পঢ়িলো ফাৰ্ষ্টতে যে rational numbers are those numbers that can be represented in the form p/q where q is not equal to 0
Next to whole যে its decimal expansion is terminating. So decimal expansion to ki hol terminating jodi hoy tetiale ami directly etu kom je etu rational number hoy. Jodi ki hoy ketiaba amar non terminating ulai. Non terminating mane ki division to rokhi na jay. ই গয়ে থাকিব ডিভিজন হৈ হৈ গয়ে থাকিব যদি ডিভিজনটো হৈ গয়ে থাকে দেন আমি কি চেক কৰিম এটো ৰেকাৰিং হয় না নন ৰেকাৰিং হয় সো ৰেকাৰিং মানে কি after decimal same number repeats then it is recurring and after decimal if same number doesn't repeat then it is non recurring so etia tumalok aru eta example dilo je 0.333 it can be represented in the form 0.3 bar আৰু এটা হল 0.1234 0.1234 ইয়া দেখিব পাইছে 1234 1234 ৰিপিট হৈ গৈ আছে ডট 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 সো ইট ক্যান বি ৰিপ্ৰেজেন্টেড ইন দি ফৰ্ম 0.1234 bar so let us revise again so rational numbers are those numbers that can be represented in the form p by q then p by q hole ami ki sam terminating jodi terminating hoi jay then it is rational number jodi by chance non terminating ulai then we'll check it is recurring or non recurring jodi recurring hoy tetiale etu ki hobo rational number jodi non recurring hoy etu hobo irrational number so next rational numbers er pisot ami ki pohim irrational numbers so irrational numbers ki hobo rational numbers er obviously opposite hobo so opposite hole ki hobo faster statement to ki asile it can be represented in the form p by q so yat ki hobo it cannot be represented in the form p by q so faster condition to etu hol jodi eta number dekhisa junto p by q form likha nai so tumalke etu direct kobo pariba je tu irrational number hol jodi next ami sam is decimal expansion is that terminating asile yat hol it is non terminating aru non recurring so non terminating aru non recurring or eta example dit hoisu moi je etu swa tumalke example hol 0.10100100001 tumalke dekhibo paise yat numbers bilak belek ke repeat hoi ase aru etu decimal expansion goye ase mane ki etu non terminating hoi ase non terminating hole ami ki sam etu recurring hoy na non recurring hoy etu non recurring hoy karon yat belek numbers repeat hoy ase so ami first te pohilo natural numbers mane ki counting numbers jun bilak ami count koru normally jane 1 2 3 4 ke teneke count koru next hol whole numbers mane those numbers that starts with 0 so ami ki gom palo je irrational number jodi ami mind map kori likhu that cannot be written in the form p by q aro jodi then decimal expansion to ki hoy decimal expansion is non terminating and non recurring so irrational numbers mane etu next amar duta important note hol je all rational numbers and irrational numbers are collectively known as real numbers so ami ki bujilo je real numbers bilak ki hoy the numbers that contain rational and irrational numbers so real numbers can be divided into rational numbers aru irrational numbers so these are some types of numbers aru ta tumalokor ketiaba khudibo pare
hoito in MCQ form or in the form of fill the blanks, that there are infinite numbers between two rational numbers. Sorry, there are infinite rational numbers between any two rational numbers. So তোমালোকে এটো স্টেটমেন্ট ইম্পর্টেন্ট নোট হয়, নোট হিসাবে লিখি থব পাৰা যে there are infinite rational numbers between any two rational numbers. বাৰে বাৰে নাম্বাৰটো ভুল কৰি আছো, numbers. So এটো এটা ইম্পৰ্টেন্ট নোট হয়. নেক্সট কনসেপ্টটো হল ৰেশনালিজম অফ ডিনোমিনেটৰ. সো ৰেশনালিজম অফ ডিনোমিনেটৰ মানে কি? সাপোজ এটা ইৰেশনাল ডিনোমিনেটৰ আছে, হেতু আমি চেঞ্জ কৰি দিম ৰেশনাল ডিনোমিনেটৰলে. এটো কেনেকৈ কৰে তাৰ কাৰণে আমি এটা এক্সাম্পল লৈছো. এক্সাম্পল হল 5/√7 - √6. সো এতিয়া কি তোমালোকে দেখিব পাইছা যে এই নাম্বাৰটো কি হয়, ডিনোমিনেটৰ কি হয়, এটো ইৰেশনাল হয়. সো আমি এটো কি হলে চেঞ্জ কৰিম, ৰেশনাললে চেঞ্জ কৰিম. সো ফাৰ্স্টতে আমি কি কৰিম, ফাৰ্স্ট স্টেপটো হল যে আমি কোৱেশ্চনটো যেনেকৈ দিয়া আছে তেনেকৈ লিখি লম, যেনেকৈ দিয়া আছে তেনেকৈ লিখি লম. নেক্সট আমি নিউমাৰেটৰ আৰু ডিনোমিনেটৰ মাল্টিপ্লাই কৰিম. কিহেৰে মাল্টিপ্লাই কৰিম? এই ডিনোমিনেটৰত থকা নাম্বাৰটোৱে মাল্টিপ্লাই কৰিম. কিন্তু ইয়াত দেখিছা কোৱেশ্চনত কি আছে, মাইনাছ আছে. সো আমি কি লিখিম, প্লাছ. যদি প্লাছ থাকিলে হয় আমি লিখিলোহেঁতেন মাইনাছ. মানে এতিয়া তোমালোকে দেখিছা ইয়াত কি আছে, সেম নাম্বাৰে লিখিম আমি তলে ওপৰে, কিন্তু কি লিখিম আমি, প্লাছ লিখিম. মানে √7 - √6 আছে. সো আমি কি লিখিম, √7 + √6 আৰু ওপৰটো সেই সেম নাম্বাৰটো লিখি দিম, √7 + √6. সো এতিয়া এটো কি ফৰ্মত আছে, a + b a - b. সো এটো কি হয়, a + b আৰু a - b হলে কি হয়, আমি কি লিখো, a² - b². সো এটো কি লিখিম এতিয়া তলত ডিনোমিনেটৰত, √7² - √6². সো এটো কি হয়, 5√7 + 5√6. সো √7² মানে কিমান, 7, আৰু √6² মানে 6. সো 5√7 + 5√6. সো 7 - 6 মানে 1, আৰু 5√7 + 5√6. সো আমি কি কৰিলো, এই ইৰেশনাল ডিনোমিনেটৰটো আমি কি হলে চেঞ্জ কৰি দিলো ৰেশনাললে. সো দিস ইজ নোন এজ ৰেশনালিজম অফ ডিনোমিনেটৰ. আৰু এটা এক্সাম্পল লওঁ আমি, হেতু হল 1/√3 + √2. সো ফাৰ্স্টৰ স্টেপটো কি আছিলে, আমি কি কৰিম, কোৱেশ্চনটো যেনেকৈ আছে তেনেকৈ লিখি দিম, লিখি দিলো. এতিয়া আমি কি কৰিম, মাল্টিপ্লাই কৰিম. মাল্টিপ্লাই কিহেৰে কৰিম, সেই ডিনোমিনেটৰত থকা সেম নাম্বাৰটোৱে মাল্টিপ্লাই কৰিম. যদি প্লাছ থাকে আমি লিখিম মাইনাছ, প্লাছ থাকিলে আমি কি লিখিম, মাইনাছ, আৰু যদি মাইনাছ থাকে আমি কি লিখিম, প্লাছ. সো ইয়াত কি লিখা আছে, প্লাছ. সো আমি কি লিখিম, মাইনাছ. সো √3 - √2 আৰু √3 - √2. সো 1 × √3 - √2 মানে √3 - √2. আকৌ এইটো ফৰ্মুলা একে হ'ব, a² - b². সো কি হ'ব, √3² - √2². সো কি হ'ব, √3 - √2 আৰু 3 - 2. √3² মানে 3 আৰু √2² মানে 2, আৰু হ'ব √3 - √2/1, or we can write this as √3 - √2. সো কি হল, আমি কি কৰিলো, এই ইৰেশনাল নাম্বাৰটো ৰেশনাল নাম্বাৰলে চেঞ্জ কৰি দিলো. সো দিস ইজ নোন এজ ৰেশনালিজম অফ ডিনোমিনেটৰ. সো আকৌ এবাৰ মই কৈ দিছো, কি কৰিম, ফাৰ্স্টতে আমি কোৱেশ্চনটো যেনেকৈ আছে তেনেকৈ লিখিম, আৰু কি মাল্টিপ্লাই কৰিম. মাল্টিপ্লাই কিহেৰে কৰিম, ডিনোমিনেটৰ যোনটো ডিনোমিনেটৰ আছে সেইটো দিয়ে কৰিম. কিন্তু যদি মাইনাছ থাকে আমি তাত কি লিখিম, প্লাছ, আৰু যদি আমি প্লাছ থাকে তাত কি লিখিম, মাইনাছ. নেক্সট আৰু এটা কৰোঁ আমি, যদি এনেকুৱা হয় 1/√7. সো এইটোত একো কৰিব নালাগে, যিটো নাম্বাৰ আছে সেইটোকে ডিনোমিনেটৰত যিটো নাম্বাৰ আছে ফাৰ্স্টতে যেনেকৈ আছে তেনেকৈ লিখি ল'ম, হ'ল. সো মাল্টিপ্লাই কৰিম. মাল্টিপ্লাই কৰোঁতে ইয়াত প্লাছ মাইনাছ একো কাহিনী নাই. সো আমি কি
এই √7 টোকে ওপৰে তলে দুবাৰ লিখি দিম √7 √7 সো √7 ইনটু √7 মানে √7 স্কয়াৰ আৰু √7 স্কয়াৰ মানে 7 আৰু √7 সো এটা কি হল এই ইৰেশনাল ডিনোমিনেটৰ আমি ৰেশনাললৈ চেঞ্জ কৰি দিলো সো এই দুটা ইম্পৰ্টেন্ট কনসেপ্ট হল ৰেশনালিজম অফ ডিনোমিনেটৰৰ নেক্সট আমি পঢ়িবলৈ সো নেক্সট কনসেপ্টটো হল লজ অফ এক্সপোনেন্টস সো লজ অফ এক্সপোনেন্টছত কেটামান ইম্পৰ্টেন্ট ফৰ্মুলা দিয়া হৈছে যোনকিটা চেপ্টাৰত ইউজ কৰা হ'ব সো ফাৰ্ষ্টৰ ফৰ্মুলাটো হল a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n তোমালোকে দেখিব পাইছা ইয়াত বেস দুটা সেম আছে তোমাৰ পাৱাৰ দুটা বেলেগ হয় আৰু কি হৈছে মাল্টিপ্লাই হৈ আছে যদি বেস দুটা সেম থাকে আৰু পাৱাৰ দুটা বেলেগ হয় আমি কি কৰো এডিশন কৰো সো a to the power m plus n then এটা এক্সাম্পল লিখি লৈছো মই 2 to the power 3 into 2 to the power 2 ইয়াত কি হৈছে বেস দুটা সেম আছে পাৱাৰ দুটা বেলেগ সো আমি বেসটো এবাৰ লিখিম আৰু পাৱাৰ দুটা ওপৰত প্লাস কৰি দিম এডিশন কৰি দিম সো 2 to the power 3 plus 2 to the power 5 will be equal to 32 যদি এবাৰ নেক্সট ফৰ্মুলাটো হল a to the power m divided by a to the power n ইয়াত কি হৈছে বেস দুটা সেম হৈ আছে আৰু পাৱাৰ দুটা বেলেগ আৰু কি হৈছে ডিভাইড হৈ আছে যদি বেস দুটা সেম হৈ থাকে আৰু পাৱাৰ দুটা বেলেগ আৰু ডিভাইড হৈ থাকে তেতিয়াহলে আমি কি কৰিম মাইনাস কৰি দিম সাবট্ৰেকশন কৰি দিম সো সাবট্ৰেকশন ফৰ এক্সাম্পল a2 ইয়াত কি হৈছে বেস দুটা একে আছে সো আমি এবাৰে লিখিম বেস আৰু দেখিছো পাৱাৰ দুটা বেলেগ আৰু কি হৈ আছে ডিভাইড হৈ থাকিলে আমি কি কৰো পাৱাৰ দুটা মাইনাস কৰি দিও সো 5 minus 3 will be is equal to 2 to the power 2 and 2 to the power 2 is equal to 4 so আমি ফাৰ্ষ্টৰ ফৰ্মুলা দেখিলো যে a to the power m into a to the power n where the bases are equal powers are different we do addition of both the powers then আমি কি কৰিলো নেক্সট টু চালো তাত কি আছে বেস দুটা একে হৈ আছে পাৱাৰ দুটা বেলেগ সো কি কৰিম আমি ডিভিজন হৈ থাকিলে মাইনাস কৰিম মাল্টিপ্লিকেশন হলে প্লাস আৰু ডিভিজন হলে মাইনাস নেক্সট টু হল বেস দুটা বেলেগ কিন্তু পাৱাৰ দুটা সেম বেস দুটা যদি বেলেগ হয় পাৱাৰ দুটা যদি সেম হয় তেতিয়া আমি কি কৰো তোমাৰ বেস দুটা মাল্টিপ্লাই কৰি দিও আৰু পাৱাৰটো এবাৰ লিখি দিও ইয়াত মই কোৱেশ্চনটো ভুলকে লিখি থৈছো এক্সাম্পলটো ইয়াত কি হ'ব 3 to the power 2 এটা তোমালকে দেখিব পাইছা ইয়াত কি হৈ আছে পাৱাৰ দুটা একে হৈ আছে বেসটো তোমাৰ বেলেগ সো আমি কি কৰিম বেস দুটা লিখি দিম আৰু পাৱাৰটো এবাৰ লিখি দিম সো কি হ'ব 6 to the power 2 or 6 6 ja 36 আৰু নেক্সট একদম ইম্পৰ্টেন্ট আৰু এটো তোমাৰ এমসিকিউ দিব পাৰে so a to the power 0 is always equal to 1 so suppose 2 to the power 0 will be equal to 1 or 3 to the power 0 is equal to 1 or tomar 4 to the power 0 is equal to 1 jodi power 0 thake aru base to jikono number hobo pare tele tumaloke ki likhiba 1 next to hol next formula to hol a to the power minus m a to the power minus m can be written in the form 1 to the power a to the power 1 by a to the power m so etia etu jodi saw etu ki hoy a jodi dhorilo etu jodi minus m boli dhorilo then it can be written as 1 by 2 to the power 3 so these are some important formulas for this chapter so ami complete korilo chapter 2 etia let's quickly revise so real numbers mane ki real numbers include both rational and irrational numbers so rational numbers are those numbers that are terminating or non terminating but recurring next irrational numbers mane ki non terminating and non recurring next whole natural numbers are those numbers that starts with 1 2 3 4 and whole numbers are those numbers that start with 0 whole next pohilo ami rationalism of denominator so rationalism of denominator ki koru ami irrational denominator ami rational form ot change kori dio so rational form ot change kora style to kenake korisilo ami formula to je first de ami ki korim question to likhilom question to likhi pelai multiply korim ami multiply ki here korim same number to die multiply korim same number to দিয়ে মাল্টিপ্লাই কৰিম তাত যদি প্লাস থাকে আমি কি লিখিম মাইনাস আৰু মাইনাস থাকিলে আমি লিখিম প্লাস
ইয়াত কি হৈ আছে ইয়াত মাইনাছ আছিলে সেইকাৰণে মই কি কৰিলোঁ সেম ডিনমিনেটৰ ওপৰে আৰু তলে মাল্টিপ্লাই কৰি দিছোঁ কিন্তু কি কৰিছোঁ ইয়াত মাইনাছ আছিল কাৰণে মই মাজত কি লিখিছোঁ প্লাছ নেক্সট আমি পঢ়িলোঁ ইম্পৰ্টেণ্ট ফৰ্মুলাছ যদি a টু দি পাৱাৰ m ইনটু থাকিলে কি হয় প্লাছ হয় ডিভিজন হৈ থাকিলে মাইনাছ হয় আৰু যদি বেছ দুটা বেলেগ বেলেগ থাকে আৰু পাৱাৰটো same থাকে then we'll write like this then a to the power 0 is always 1 and a to the power minus m chapter 2 introduction part khatam korilu next ami start korim exercise 1.1 so ajile thank you